হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে ৰিকৰ্ড প্লাছ আৰু মই আপোনালোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মূলতঃ আমি আলোচনা কৰিম যে ডি ইৰ ফালৰ পৰা এটি নটিফিকেশ্যন আহিলে শিক্ষক নিযুক্তিৰ কাৰণে যিটো এডভাৰ্টাইজমেণ্ট ওলাইছিলে, সেই এডভাৰ্টাইজমেণ্টৰ এগেইনষ্টত ইতিমধ্যে অনলাইন যোগে আবেদন প্ৰক্ৰিয়াও সম্পূৰ্ণ হৈছে, কিন্তু এতিয়ালৈকে কোনো ভেকেঞ্চি লিষ্ট ডিষ্ট্ৰিক্ট ৱাইজ ওলোৱা নাছিল আৰু মিডিয়াম ৱাইজ কোনো ভেকেঞ্চি ওলোৱা নাছিল। কোনে কিমান বা ক'ত এপ্লিকেশ্যন বা পোষ্ট কিমান আছে, যাৱতীয় কথাখিনি ওলোৱা নাছিল। তাৰ কাৰণে এটা শংকাত ভুগি আছিলে সকলোৱে। এতিয়া আজি সেই শংকাটোৰ সামৰণি পেলাই ডি ইৰ ফালৰ পৰা এটা গুড নিউজ আহিছে। সেই গুড নিউজটো কি, সেইটো আপোনালোকৰ লগত আলোচনা কৰিম। প্ৰথমৰ পৰা সকলোৱে ভিডিঅ'টো চাই যাব আৰু যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব, যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তো বন্ধুসকল, ইয়াত চাব আপোনালোকে ডি ইৰ ফালৰ পৰা যিটো নটিচ ওলাইছে, সেই নটিচটো আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে উল্লেখ কৰিছে যে অহা 22 অক্টোবৰ 2020 মিডনাইটত মানে উল্লেখ কৰা হ'ব বা আপোনালোকে চাবলৈ পাব ডি ইৰ ৱেবছাইটত ভেকেঞ্চি লিষ্ট ডিষ্ট্ৰিক্ট ৱাইজত। ইয়াতে কিছুমান নতুন ৰুল দিয়া হৈছে যিখিনি আপোনালোকৰ লগত আলোচনা কৰিম। এতিয়া আপুনি একেলগে 3টা জিলা মানে ছিলেকশ্যন কৰিব পাৰিব, মানে ডিষ্ট্ৰিক্ট 3টা আপুনি ছিলেক্ট কৰি দিব পাৰিব আপোনাৰ কোন কোন ডিষ্ট্ৰিক্ট আপোনাৰ অ'ন চইজত। আপুনি খুব চিনচিয়াৰলি ছিলেকশ্যন কৰিব লাগিব। আপোনাৰ যদি ছাবমিট কৰি দিছে, এবাৰ ছাকচেছ হৈ গৈছে, তেতিয়াহ'লে কিন্তু আপুনি কাৰেকশ্যন কৰিব নোৱাৰিব। এইটো মানে কৰা নিৰ্দেশ এটা দিয়া আছে যে আপোনাৰ যদি এবাৰ ছাকচেছ হৈ যায় তেতিয়াহ'লে আপুনি সেইটো কিন্তু পুনৰাই শুধৰণি কৰিব নোৱাৰিব। আৰু ইয়াতে চাব, ইয়াত আপুনি অফলাইন যোগে কোনো এপ্লিকেশ্যন বা আবেদন কৰিব নোৱাৰিব, অনলাইন যিখিনি কৰিব লাগিব আপুনি অনলাইনত কৰিব লাগিব। আৰু কোৱা হৈছে যে আপোনাৰ তথ্য পাতিত যদি আপুনি কিবা ব্লাংক ৰাখিছে, আপুনি যদি কোনো অপশ্যন মানে ফিল আপ কৰা নাই, সম্পূৰ্ণ কৰা নাই, যাৱতীয়খিনি আপোনাৰ ৰেচপনচিবিলিটি থাকিব। এইটো অফিচিয়েল কৰ্তৃপক্ষই কোনো ৰিস্ক নলয়। ইয়াৰ উপৰিও আৰু এটা কথা উল্লেখ কৰিছে ইয়াত, যদি আপোনাৰ কামৰ সময়ত যদি কোনো নেটৱৰ্কিং প্ৰব্লেম বা পাৱাৰ আউটেজ বা চুইচ অফ হৈ যায়, তেনেকুৱা সমস্যাৰ কাৰণেও অফিচিয়েল কৰ্তৃপক্ষই কোনো দায়ভাৰ নল'ব। তো বন্ধুসকল, এইখিনি কথা আপোনালোকক জনাবলৈ মুঠতো আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আকৌ এটা কথা আপোনালোকক ভালদৰে কৈ আছোঁ যে মনত ভালদৰে কথাখিনি ৰাখিব যে আপুনি খুব চিনচিয়াৰলি এই কামটো কৰিব। যেতিয়া 22 তাৰিখ মিডনাইটত আপোনাৰ ভেকেঞ্চি লিষ্ট পাব, তাৰ পিছৰ পৰাই হয়তো আপুনি এইখিনি ফিল আপ কৰিবলৈ সক্ষম হ'ব। আৰু সেই অনলাইন যোগে যেতিয়া আপুনি ফিল আপ কৰিব, সেই সময়ত অলপ চিনচিয়াৰলি কামখিনি কৰিব যাতে আপোনাৰ কোনো মিষ্টেক নহয়। কাৰণ ইয়াত ভালদৰে উল্লেখ কৰি দিছে অফিচিয়েল ছাইডৰ পৰা যে আপোনাৰ পুনৰাই সংশোধন কৰাৰ কোনো ছিষ্টেম নাথাকিব। আপুনি ভুল দিছেতো সেই ভুলেই হ'ব, কিজানি আপোনাৰ আবেদনটো কেঞ্চেল হৈ যাব পাৰে। সেয়েহে আপোনাৰ জীৱনৰ লগত সম্পৰ্কিত মানে এটা কথা, আপোনাৰ চাকৰি সম্পৰ্কিত এটা কথা, সেয়েহে আপুনি অলপ চিনচিয়াৰলি কামখিনি কৰিব। তো বন্ধুসকল, আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটোৰ লগতে থাকিব। সকলো সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ। জয় হিন্দ।